নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল বিদ্যালয়সমূহৰ পি পি এ জেনেৰেট সম্পৰ্কে এটি বিশেষ আপডেট আজিৰ ভিডিঅ'টোৰ জৰিয়তে দিবৰ কাৰণে চেষ্টা কৰিম আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো আপোনালোকৰ কাৰণে উপযোগী হোৱা বুলি ভাবিলে লগৰ শিশু বন্ধু বান্ধৱীসকললৈকে ফৰৱাৰ্ড কৰিব ইতিমধ্যে আমি জানো আমাৰ আজিকালি সকলো লেনদেন কেচলেছ হয় আৰু কানাড়া বেংকৰ জৰিয়তে হয় আমাৰ আমি কি কৰিব লাগে বিদ্যালয়সমূহৰ আন্তঃগাঁথনি ধৰণে হওক বা যিকোনো ধৰণে হওক আমি প্ৰথমতে এটি পি পি এ জেনেৰেট কৰিব লাগে আমি ভেন প্ৰথমতে ভেন্দৰ বাচিব লাগে আৰু পি পি এ জেনেৰেট কৰাৰ পিছত আমি কি কৰিব লাগে সেই পি পি এ টো আমি আমাৰ বেংকত জমা দিব লাগে বেংকত জমা দিয়াৰ পিছত সেই বেংকে আমাৰ নিৰ্দিষ্ট একাউণ্টত থকা অৰ্থাৎ বিদ্যালয় একাউণ্টত থকা পইচাখিনি কি কৰে ভেন্দাৰৰ একাউণ্টলৈকে ট্ৰেন্সফাৰ কৰে এইটো এতিয়া এইটো হৈছে প্ৰচেছ প্ৰথমতে পইচাটো আহি ডিষ্ট্ৰিক্টৰ একাউণ্টত সোমায় ডিষ্ট্ৰিক্টৰ একাউণ্টে সেই পইচাটো ব্লকৰ একাউণ্টলৈকে ট্ৰেন্সফাৰ কৰে ব্লকৰ একাউণ্টে ব্লকৰ একাউণ্টেণ্টে সেইটো কি কৰে এই স্কুলৰ একাউণ্টলৈকে ট্ৰেঞ্চফাৰ কৰে স্কুলৰ একাউণ্টৰ পৰা পি পি জেনেৰেট কৰা হয় পি পি এ জেনেৰেট কৰাৰ পিছত সেইটো কি হয় এই সেই পি পি আইটো আমি কি কৰিব লাগে কানাড়া বেংকৰ একাউণ্ট কানাড়া বেংকত জমা দিব লাগে কানাড়া বেংকৰ জৰিয়তে জমা দিয়াৰ পিছত কি কৰা হয় সেই পইচাটো বিদ্যালয়ৰ একাউণ্টৰ পৰা ভেন্দৰৰ একাউণ্টলৈকে যায় আৰু তেনেকুৱা ধৰণে আমাৰ এই ধনখিনি খৰচ হয় গতিকে এই ক্ষেত্ৰত আমাৰ এটা সমস্যাৰ দেখা দিছে বা দেখা দিয়ে বা কেতিয়াবা কেতিয়াবা পইচাটো ব্যৱহাৰ নোহোৱাকৈ থাকিছে কেনেকুৱা ধৰণে পইচাটো ব্যৱহাৰ নোহোৱাকৈ থাকিছে সেই কথাটো ক'বৰ কাৰণে চেষ্টা কৰিম যোৱা বৰ্ষত যোৱা ফাইনেন্সিয়েল ইয়াৰত এনেকুৱা ধৰণৰ বহু বিভিন্ন ঘটনা ঘটিছে আৰু বহু টকা যোৱাবাৰ এনেকুৱা ধৰণে ঘূৰি গৈছে কথাটো হ'ল বিদ্যালয়বিলাকে পি পি আই জেনেৰেট কৰাৰ পিছত যদি এই পি পি আইৰ যিটো প্ৰিণ্টআউট য'ত নেকি আমাৰ বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি বা বিদ্যালয় পৰিচালনা আৰু উন্নয়ন সমিতিৰ সভাপতি আৰু বিদ্যালয় সচিবৰ চিগনেচাৰ কৰা সেই প্ৰিণ্ট আপটো বেংকত জমা নিদিয়াকৈ যদি থাকি যায় তেতিয়াহ'লে পইচাখিনি কিন্তু বিদ্যালয় একাউণ্টতে থাকি যাব আৰু ফাইনেন্সিয়েল ইয়াৰ শেষ হোৱাৰ আগতে যদি সেই পইচাখিনি আমাৰ নিৰ্দিষ্ট একাউণ্টৰ পৰা ট্ৰেঞ্চফাৰ হৈ নাযায় তেতিয়াহ'লে সেই পইচাখিনি পুনৰ কি হৈ যাব ঘূৰি যাব গতিকে আপোনালোকৰ কাৰণে যদি বিশেষ অনুৰোধ আপোনালোকে ইতিমধ্যে নিশ্চয় পি পি আই জেনেৰেট কৰিছে কাৰণ ফেব্ৰুৱাৰী মাহৰ পৰা এইবাৰ ৰিমাইণ্ডাৰ দি থকা হৈছে পইচাবিলাক খৰচ কৰিব লাগে পি পি এ জেনেৰেট কৰিব লাগে আৰু পি পি আই জেনেৰেট কৰি আমাৰ যিখিনি পইচা আছে পইচাখিনি খৰচ কৰিব লাগে গতিকে আমি ইতিমধ্যে নিশ্চয় কৰিছোঁৱে যদি কিবা কাৰণত আপোনালোকে কৰিছে ভালে কথা কিবা কাৰণত যদি কৰা নাই কিবা কাৰণত যদি পি পি এ জেনেৰেট কৰিছিল পি পি আইটো ইতিমধ্যে যদি কানাড়া বেংকত জমা দিয়া নাই অনুগ্ৰহ কৰি জমা দিয়ক কাৰণ কাইলৈ হৈছে ত্ৰিছ তাৰিখ আৰু দুদিন বাকী আছে মাত্ৰ ত্ৰিছ আৰু একত্ৰিছ তাৰিখ দুদিন বাকী আছে ইতিমধ্যে এনেকুৱা ধৰণৰ কথাবিলাক চালি জাৰি চাই এই ৰিজাৰ্ভ বেংকেও বেংকবিলাক খোলা ৰখাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে লাষ্টৰ এই মাহৰ শেষত বেংক খোলা থাকিব গতিকে আপোনালোকে পি পি এ বেংকত জমা দিবৰ কাৰণে চেষ্টা কৰক যাতে কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহয় আৰু পইচাখিনি ব্যৱহাৰ নোহোৱাকৈ থাকি নাযায় পইচাখিনি যাতে ব্যৱহাৰ হয় আৰু ভেণ্ডাৰৰ একাউণ্টত সোমোৱা মানে আপুনি কি কৰিব পাৰিব সেই পইচা ব্যৱহাৰ কৰিব পাৰিব গতিকে এইটোৱে লাষ্ট আপডেট আছিলে পি পি এ জেনেৰেট সম্পৰ্কে আৰু পইচা ব্যৱহাৰ কৰা সম্পৰ্কে আশা কৰোঁ নিশ্চয় আপোনালোকৰ বহুতৰে কাৰণে হয়তো ভিডিঅ'টো প্ৰয়োজনীয় নহ'ব পাৰে বহুতে হয়তো ব্যৱহাৰ কৰিছে কিন্তু বহুতৰ কাৰণে হয়তো যথেষ্ট উপযোগী হ'ব গতিকে আমাৰ নিজৰ ক্লাষ্টাৰটো যিহেতু এখন বিদ্যালয়ত যোৱাবাৰ পইচা এনেকুৱা ধৰণে ঘূৰি গৈছিলে গতিকে এই সময় উপযোগী বুলি ভাবি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ যিসকল ছাৰ বাইদেউৰ কাৰণে ভিডিঅ'টো উপযোগী তেওঁলোকে আঁকোৱালি ল'ব আৰু যিসকলৰ কাৰণে উপযোগী নহয় তেওঁলোকে দাইড নধৰিব ধন্যবাদ চৰ্দা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব